প্ৰিয়ংকা গান্ধী ডাঙৰীয়নীক যেতিয়াই দিল্লীত লগ পাওঁ তেতিয়া আমাৰ মাধৱদেৱৰ জন্মস্থানৰ সম্পৰ্কত কেইবাবাৰো আলোচনা হৈছিল আৰু আমি বিচাৰিছিলোঁ মই তেওঁক কৈছিলোঁ যে আপুনি যেতিয়া অসমলৈ আহে এবাৰ আমাৰ গুৰুজনাৰ জন্মস্থানখন আপুনি সেৱা জনালে ভাল হয় আৰু কালিলৈ আমাৰ এক বজাৰ আশে পাশে আমাৰ এই লেটুকু পুখুৰী থানত আহি পেলাই উপস্থিত হ'ব তাৰ আগতে আমাৰ দলৰ ফালৰ পৰা ভোগপুৰ চাৰিআলিত আমি প্ৰিয়ংকা গান্ধী ডাঙৰীয়নীক আমাৰ দলৰ ফালৰ পৰা সম্বন্ধ জনাম আৰু এক ডেৰ বজাৰ ভিতৰত আমাৰ এই থানত আহি পেলাই তেখেতে এখন শৰাই আগবঢ়াইছে ইয়াৰ পৰা গৈ ৰঙাজান থানত ৰঙাজান থানৰ পাছত বিহুপুৰীয়া পঞ্চায়তে আদৰণি জনাব তাৰপিছত বিহুপুৰীয়া ব্লক কংগ্ৰেছ তাৰপিছত নাৰায়ণপুৰ ব্লক কংগ্ৰেছ তাৰপিছত ধলপুৰ শিমলুগুৰি জিলা পৰিষদে ধলপুৰত আমি এনেকৈ সাতটা জেগাত তেখেতক আদৰণি জনাবৰ কাৰণে সিদ্ধান্ত লৈছোঁ আৰু আমাৰ গোটেই কৰ্মীসকলে খুব উৎসাহিত যে আমাৰ দলৰ সৰ্বভাৰতীয় নেত্ৰীগৰাকীয়ে প্ৰায় এবেলা কাৰ্যসূচী আমাৰ লগত কটাব চাওক পানীত থকা মাছক গা ধুইছেনে নাই সুধি লাভ নাই মাছ যেতিয়া পানীত থাকে গতিকে সেই গা ধুৱক নুধক গাত পানী লাগি থাকে প্ৰিয়ংকা গান্ধী এগৰাকী ৰাজনৈতিক নেত্ৰী তেখেতে আমাৰ নিৰ্বাচনী প্ৰচাৰৰ কাৰণে আহিছে অসমলৈ কিন্তু তেখেতৰ নিৰ্বাচনী প্ৰচাৰ কাৰ্যসূচীৰ প্ৰথম আমাৰ গুৰুজনাৰ থানত আহি পেলাই আশীৰ্বাদ ল'ব বিচাৰিছে লগতে যোৱাবাৰ আমাৰ দেশৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া যেতিয়া বিউ পি এলৈ আহিছিল তেতিয়া তেখেতে গুৰুজনাৰ নাম লৈ পেলাই ভাষণ আৰম্ভ কৰিছিলে আৰু কৈছিলে যে ছমাহৰ ভিতৰত মাধৱদেৱ কলাক্ষেত্ৰ সম্পূৰ্ণ কৰিব তেখেতে কৈছিলে যে মাধৱদেৱ বিশ্ববিদ্যালয়লৈ সম্পূৰ্ণ কৰিব আৰু আমাৰ ছাব ডিভিজন যিটো আমি বনাইছিলোঁ বিহুপুৰীয়া নাৰায়ণপুৰ সেইটো তেখেতে কৈছিলে যে মাধৱদেৱ ছাব ডিভিজনো ছমাহৰ ভিতৰত সম্পূৰ্ণ কৰিব গতিকে গুৰুজনাৰ নামত যিধৰণে আমাৰ ৰাইজক প্ৰতাৰণা কৰা হ'ল গুৰুজনাৰ নাম লৈ যোৱাবাৰ নিৰ্বাচনটোক যেনেকৈ গুৰুজনাৰ ভালপোৱা আমাৰ মাধৱদেৱৰ গুণগ্ৰাহীসকলে গুৰুজনাৰ নাম প্ৰতিষ্ঠা হোৱাৰ স্বাৰ্থত যিধৰণে মোদী ডাঙৰীয়াক সমৰ্থন দিলে সেই কথাটো নিশ্চিতভাৱে মই প্ৰিয়ংকা গান্ধী ডাঙৰীয়নীক অনুৰোধ কৰিছোঁ যে আমি যেতিয়া কংগ্ৰেছ চৰকাৰ মহাজোঁটৰ চৰকাৰ হ'ব তেতিয়া আমাৰ চৰকাৰৰ দিনত এই বিশ্ববিদ্যালয় কলাক্ষেত্ৰ আৰু আমাৰ ছাব ডিভিজনৰ যিটো কথা সেই বিপ্ৰিয়াবাসীৰ দীৰ্ঘদিনীয়া সপোন বাস্তৱিত কৰিবৰ কাৰণে আমাৰ চৰকাৰে যে ক্ষীপ্ৰতাৰে ভূমিকা গ্ৰহণ কৰিব সেই কথা প্ৰিয়ংকা গান্ধী ডাঙৰীয়নীক ৰাইজক জনাবৰ কাৰণেও মই অনুৰোধ কৰিম